বারিখারে বরখুনে দিয়ালে ই মনে মনে বন্ধু অকল হিমাঙ্গ বড়া ফিয়াকটা লৈ আইছো নতুন এটা ব্লগ সো আজি প্রথম আজি আইছো মানে ভাবিছা ন কুচুত পিন্ধি আইছে আজি বলিয়া হল নেকি উকাছে নেকি কি আজি উকাছে নহয় আজি ফার্স্ট এরু মানে কলেজ যাব লৈছো কলেজ মানে কি সেকেন্ড ইয়ার হয় ফাইনাল আইব মামাজিয়া কলে ন হিমু মাজে বলা আমুক হাইয় ফাইনাল হব সো ফাইনাল তো দিবই লাগিব ফেভারিট সেখানে কলেজলৈ আহিছো এইভাবে ভাবিলো যে ব্লগ এটা মই দিওঁ সো আপোনালোকে এনজয় কৰক ব্লগটো কলেজলৈকে যোৱা দেখাম বেছি দূৰ নহয় জাষ্ট 10 কিলোমিটাৰ বাইক ৰাইড সো দেখাবলৈ চেষ্টা কৰিছোঁ ব্লগ আমি ৰাইডটো চাওঁ বন্ধুসকল ব্লগে আমি ৰাইডটো আৰম্ভ কৰোঁ সঁচা কথা কবলৈ গ'লে নৱেম্বৰ মাহ ইমান ঠাণ্ডা নহয় বাইক চলাবলৈ হাত কঁপি গৈছেগৈ ডাবচু পিন নাহিলোঁ কিন্তু কিছু ঠাণ্ডা পৰিছে দেই আজি ৰ'দ তোলা যদিও ঠাণ্ডা বহুত পৰিছে বতৰ ঠাণ্ডা গৰম উঠাবলৈ কাৰণে কাণত হেডফোন লগাই গান শুনি ৰাইডত যোৱা মানে বাইক চলোৱা মজাই বেলেগ আমি যে বেলেগ ন ৰাইডাৰসকল হয় নে নহয় কমেণ্টত জনাবা দেই এতিয়া তেওঁক কলিয়াপানী সত্ৰ গেটত আহি অকণমান ৰ'লোঁ এতিয়া আকৌ ওলাইছোঁ হাইৱে এয়া ফ'ৰ লেন বনাই আছে অফ লেনতে গৈ আছোঁ পূৰা তোমালোকৰ ক'বলৈ গ'লে অফ ৰ'ড হয় কিন্তু বাইকখন চলাই মজা লাগিছে আমেজ লাগিছে আজি ঠাণ্ডা বতৰ ৰাজো নাই বেছি গাড়ী ৰাজ নাই মজা লাগিছে এয়া তেওঁকত সোমাইছোঁ তেওঁ টাউনত কিন্তু এতিয়া এটা বেয়া কথা হৈছে যে আমি কলেজৰ ভিতৰতো দেখাব নোৱাৰিম কিন্তু অহা কণে আমি দেখাব পাৰিম সেইবাবে এতিয়া আমাৰ ব্লগটো অকণমান ইয়াতে ষ্টপ কৰিম আকৌ আহোঁতে দেখুৱাবলৈ চেষ্টা কৰিম যেতিয়া আমাৰ আহোঁতে বোলে ছুটি দিব মানে 2:30 শ্ব' তেতিয়া মই দেখুৱাম কেনেকৈ আহিছিলোঁ ফ্ৰেণ্ডছৰ লগত কিন্তু তেতিয়া এটা কথা হ'ব তেতিয়া মোৰ লগত এটা বাঢ়ি যাব কিন্তু কি বাইক চলাব মই ভিডিঅ' কৰিম এতিয়া 2:49 হৈছে আমি কলেজৰ পৰা ওলাই আহিছোঁ এয়া কলেজৰ ফ্ৰেণ্ডছৰ গোটেইখিনি ছেকেণ্ড ইয়াৰ ল'ৰা ছোৱালীৰ গোটেইখিনি চায়েন্স আৰ্টছৰ ওলাই আহিছে জ্ঞানপীঠ একাডেমী কলেজৰ নাম যুৱতীয়কৰ স্থাপিত 2007 অসম ভিত্তিত দুবাৰকৈ স্থানপ্ৰাপ্ত হোৱা এখন কলেজ হয় তিয়কৰ সঁচা কথা ক'বলৈ গ'লে মই বহুত প্ৰাউড কৰোঁ এখন কলেজত পঢ়ি পিনি যে অসম ভিত্তিত দুবাৰকৈ স্থানপ্ৰাপ্ত হোৱা আৰু প্ৰতি বছৰে প্ৰতিটো ছাবজেক্টতে নাই লজিক না ছ'চিয়লজি নাই পলিটিকেল ছায়েঞ্চত টপ আপ হয় গোটেই হ'ল আসামত টপ হয় সেইবাবে কলেজখন বহুত প্ৰাউড কৰোঁ আজি ব্লগটো ইমানতে সামৰিছোঁ আকৌ নতুন ব্লগ লৈ আহিম কেতিয়াবা ক'ৰবাত গ'লে এতিয়াতো আহিব নোৱাৰিম ফাইনেল আছে কাৰণে ফাইনেল হৈ পোৱাৰ পিছত নতুন ব্লগ লৈ আহিম নতুন চব টিম আহি আছে নতুন গান আহিব অফিচিয়েল ছংছ বহুত অফিচিয়েল ছং লৈ থোৱা আছে চ' চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিব লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব নাপাহৰিব এছ বি প্ৰডাকশ্যনক অকণমান হাত দি যাওক যে আমি আপোনালোকলৈ যাব পাৰোঁ তেতিয়া আপোনালোক আৰু বহুত নতুন বস্তু দিব ধন্যবাদ অভিমানী সপোনতে তুমি।